আমাৰ যিটো পূৰ্বৰ চেৱা বা বৰ্তমানৰ আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ডৰ অধীনত চৰকাৰী ইংৰাজী মাধ্যমৰ বিদ্যালয় এইখন ইউনিয়ন হাইস্কুল চি বি এছ ইৰ অধীনত অসম চৰকাৰৰ আঠাৱন্নখন ইংৰাজী মাধ্যমৰ স্কুল আছে কিন্তু নিজা স্কুল বৰ্ডৰ অধীনত এইখনেই আমাৰ ইংলিছ মাধ্যমৰ স্কুল আৰু ইয়াত দূৰ দূৰণিৰ পৰা ছাত্ৰ ছাত্ৰীৰ ভিতৰুৱা পাহাৰীয়া অঞ্চলৰ পৰা দুৰ্গম অঞ্চলৰ পৰা ছাত্ৰ ছাত্ৰী আহি পঢ়ে গতিকে মই ইয়ালৈ এবাৰ আহোঁতে ছাত্ৰ ছাত্ৰীসকলে এটা হোষ্টেলৰ কথা কৈছিল আমি ভৈয়াম জনজাতি কল্যাণ বিভাগৰ পৰা এটা হোষ্টেল আমি নিৰ্মাণ কৰিলোঁ এক কোটি টকা ব্যয় সাপেক্ষে হোষ্টেলৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছত আজি মই সতীৰ্থ মন্ত্ৰী শ্ৰী কৌশিক ৰায় স্থানীয় বিধায়ক তেখেতৰ সৈতে এই হোষ্টেলটো উদঘাটন কৰি আমি বিদ্যালয়ৰ হাতত অৰ্পণ কৰিছোঁ কি হৈ আছে কেইটামান দিন ৰখক নিযুক্তিবিলাক সুধিম বিদ্যালয়সমূহ বিশেষকে মাধ্য়মিক বিদ্যালয়সমূহৰ নতুন বিল্ডিং নিৰ্মাণৰ কাম এটা মিছনবোৰত আমি কৰি আছো অহা বছৰ আমি বা তাৰ পিছৰ বছৰ আমি ইউনিয়ন হাইস্কুলৰো নতুন বিল্ডিং আমি নিৰ্মাণ কৰিম